নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক দেখুৱাম আজিৰ দিনটো মই ঘৰত কি কি কৰোঁ আৰু মোৰ এখন সৰু ফাৰ্ম আছে, ফাৰ্মখনত কিমান কুকুৰা আছে, কি কৰোঁ অলপ দেখুৱাম। দেখাই মেলি যাম নদীত, আজি গা ধুমগৈ, গা ধুই মেলি আমাৰ চাব আৰু নদীখন অলপ কি কৰোঁ, ভাঙি পৰিনি অলপ। ঘৰতে বহি আজি কি কৰিম বুলি ভাবিলোঁ, এনেই সৰু সুৰা এটা ব্লগে বনাই দিওঁ বুলি ভাবিলোঁ, তাকে যিমানখিনি পাৰোঁ দেখাইছোঁ আৰু। ব'লক পলমকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আ যাও সব লোক আ যাও, জলদি আও জলদি আও, আ যাও যাও ইধরে যাও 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 যাও, খানা খালো। এখানে মোর এখন হৰু হুৰা কুকুৰা ফাৰ্ম, লোকেল মুরগি। এটো ঘৰ, এটো ভিতৰতে পুহো আৰু, অলপ ডাঙৰ হলে ইয়াত মেলি দিওঁ। গোটেই চাৰি বান্দৰিটো আপোনাৰ নীলা, এতিয়া আপোনালোকৰ বেৰি দিছোঁ। মোৰ ফাৰ্মখন আপোনালোকক চাই কেনেকুৱা লাগিলে নিশ্চয় এটা কমেণ্ট কৰি জনাব। যদি ভাল হৈছে পোহাৰ ষ্টাইলটো, নিশ্চয় এটা লাইক কৰক আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক। আৰু যদি মোৰ চেনেলটো নতুনকৈ আপোনালোকে আহিছে, নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আহিছোঁ ভিতৰত, ডাঙৰখিনি আছে, ডাঙৰখিনি দেখাবলৈ আহিছোঁ। ৰাক্ষস, এইবোৰ হৈছে ৰাক্ষস। লোকেল কুকুৰা পোহা ষ্টাইলটো কেনেকুৱা হৈছে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। যদি কুকুৰাখিনি দেখি ভাল লাগিছে নিশ্চয় এটা লাইক কৰিবই আৰু। বহুত দিন হ'ল ভাবিলোঁ আজি নদীত গা ধুই আহোগৈ বুলি, এতিয়া আহি আছোঁ নদীত গা ধুৱালে, এটা পাতাৰ লগত আহি আছোঁ। সেইখন হৈছে নদী, ইমান ধুনীয়া পানী, এতিয়া যাম নদীত গাটো ধুই লওঁগৈ, তললৈ যাওঁ। গুড মৰ্ণিং এভৰি ওৱান, মই আজি আপোনালোকক দেখাম আমাৰ ইউটিউবাৰ বিকাশ বৰুৱা। তেওঁ আৰু মই আহিছিলোঁ দুয়ো দিচাং নদীত এপাক গা ধুওঁ বুলি। এয়া আমি ইতিমধ্যে দিচাং নৈ পাৰতে আছোঁ, এই নদীত নামো নামোকে। এয়া আমি আহি আহি দিচাং নৈ কাষ পালোহি, ইতিমধ্যে আমি নামিবলৈ আৰম্ভ কৰিছোঁ। তলত আমাৰ ইউটিউবাৰ বিকাশ বৰুৱা ইতিমধ্যে জোতা চেণ্ডেল কিবাকিবি ধুই আছে। এয়া ইতিমধ্যে তেওঁ কাইলৈ কেনেকুৱা যাবা নেকি দাদা? কাইলৈ মোৰ এতিয়া জোতা ধোৱা হৈ গ'ল, আপোনালোকৰ আহিব নেক্সট ভিডিঅ'ৰ কাৰণে যাম। ব্লেণ্ড এণ্ড ডে আছে, কাইলৈ যাম তিনিচুকীয়া বৰডুবি। অহা কাইলৈ আপোনালোকে নিশ্চয় চাব পাব বৰডুবি টিলিঙামণি কেনেকুৱা, নিশ্চয় আপোনালোকে দেখুৱাম। এতিয়া সেইকাৰণে জোতা ধুলোঁ, গা ধুম নদীত। জোতা অকল তোমাৰ যদি ধুলা নাই আৰু কাৰোবাৰ ধুলা? আৰু লগৰ আছে আৰু, এযোৰ ধুই দিছে, দেখিছে আৰু, ঘৰত পিন্ধা পাঞ্চো ধুই দিলোঁ। আচ্ছা, কিমান দিনৰ মূৰত তুমি দিচাং নহ'লে আহিছা? মিনিমাম আপোনালোকে আগৰ ভিতৰত দেখিছিলে টুচু পূজা আছিলে, চব পূজা টুচু পূজা আছিলে, টুচু পূজা নেক্সট ভিডিঅ' ক'ব যাওঁতে এখন নদী পাৰ হৈ গৈছিলোঁ, তেতিয়া অহা ভিডিঅ' ক'বলৈ যোৱা হয়। তাৰ মানে গা ধুবলৈ অহা মিনিমাম দুই তিনি বছৰ হৈ গ'ল, নদীত অহা নাই, আজি আহিছোঁ ফাৰ্ষ্ট।
ইমান উচৰতে তোমাৰ ইমান ধুনীয়া এখন নদী আছে, তুমি কিয় নৈলে নাহা? সময়টো নিমিলে, সময় সুবিধা মিলা। তুমি বৰ্তমান কি কৰি আছা? মই বৰ্তমান জানে আৰু কি কৰি আছা, আপোনালোকে নগ'লে হ'ব। অলপ কৈ দিয়া তোমাৰ ছাইড বিজনেছৰ বিষয়ে। এয়া তেওঁ ক'লে ইতিমধ্যে তেওঁ জোতা চোতা ধুই কাইলৈ বৰডুবী যাবৰ কাৰণে ৰেডি হৈছে, আৰু আমিও দুয়ো এতিয়া গা ধুবলৈ নৈত এয়া পানী দেখিছে। এয়া আপোনাক দিচাং নৈৰ পানী দেখাই দিছোঁ। কিছুমানে কয় নৈৰ পানী বহুত লেতেৰা, কিন্তু আমাৰ নৈৰ পানী সঁচাই বহুত ধুনীয়া। এয়া আমি গা ধুম, তুমি নৈত কৈ দিয়া, কৈ দিয়া, কৈ দিয়া, কৈ দিয়া। দুই মিনিট আহি যোৱা, আহি যোৱা, আহি যোৱা, গা ধুবলৈ আহি যোৱা। আমাৰ এজনে চব নামি পূৰা ব্যস্ত। এতিয়া মই ইয়াৰ আগতে এটা বেগ মাৰি চাওঁ পাওঁনে নাও, যদি পাওঁ আৰু নিশ্চয় এটা লাইক কৰিব, নোৱাৰিলে নকৰিব। পাৰিলে হ'ল জানো, বৰ্তমান মোৰ গা ধোৱা হৈ গ'ল। আমাৰ এইজনে মহাপুৰুষে ওপৰত ৰ'দ লৈ আছে, ইমান ঠাণ্ডা, যা বাঢ়ি চাওক, কিমান যা বাঢ়ি চাওক, ওপৰতে ৰ'দ লৈ আছে, গা চাব নোৱাৰি, সেইটো গা চাম যে লেতেৰা বহি আছে, গাৰ্লফ্ৰেণ্ডৰ এটা মেছেজ কৰি আছে চাওক।